ইমান দিনৰ পৰা ইমান এটা আশা দি থকা মামাই অৱশেষত আমাৰ অসমৰ ছোৱালীবোৰক দিলে। বঢ়িয়া সুন্দৰ, আমি লৰা বুঢ়া নাপালো সেইটো বাৰু বেলেগ কথা, কিন্তু ইমান আশা কৰি থকা ছোৱালীবোৰে অৱশেষত যে পালে সেইটো দেখিহে ভাল লাগিল। এ মানে মইতো নিদিব বুলিয়ে ভাবিছিলো। তোমালোক ছোৱালীসকলে ভাবিব পাৰা, এ ইমান দিনৰ পৰানো বাৰু মামাই তোমালোকক স্কুটি দিম বুলি কিয় দিয়া নাছিলে? কাৰণ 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 আমাৰ মামা মানে ছোৱালীৰ আগত গলে নাৰ্ভাছ হৈ যায়। ইমান কৈ থাকিলে মই এটা নাৰ্ভাছ হৈ যাম, ঠিক আছে? মই ইমান ছোৱালীৰ আগত জীৱনত লেকচাৰ দি পোৱা নাই। ইমান কৈ থাকিলে মই এটা নাৰ্ভাছ হৈ যাম, ঠিক আছে? মই ইমান ছোৱালীৰ আগত জীৱনত লেকচাৰ দি পোৱা নাই। আপুনি ঠিকেই কৈছে, মামাই যদি অন্তত আমাৰ লৰা কেইটা ফেচপাৰ এখনকৈ হলেও দিলে হৈ। মামা আপুনি অন্যায় কৰিছে ভাগিন লৰাহঁতৰ লগত। আগতে লৰাই মটৰচাইকেল চলাইছিল, ছোৱালী পিছত উঠিছিল, এইবাৰ ছোৱালীয়ে স্কুটি চলাব, লৰা পিছত উঠিব। সঁচাকে কৈছো মামা, আপোনাৰ মাথাটো কিন্তু মানিব লাগিব। ইমানলৈ চিন্তা কৰিছে আপুনি, আমাৰ মাথাইটো ঢুকিয়ে পোৱা নাই। আৰু আৰু প্লিজ মামা, আপুনি ৰাস্তাই ঘাটে যতে ততে অকলে ঘূৰি নুফুৰিব, আপোনাক বোলে নাচাই বিচাৰি আছে, মাথাটো কিনি ল'ব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো ইমানেই আছিলে। তো এই ভিডিঅ'টো যদি চাই তোমালোকে ভাল পালা তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰি দিবা, আৰু আৰু যিসকলে আমাৰ মামাৰ পৰা স্কুটি পাইছা সেইসকলে কমেন্ট এটাও কৰি জনাই দিবা। যদিহে আপুনি প্ৰথমবাৰ মোৰ এই চেনেলটোত আহিছে তেনেহলে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু এনেকুৱা ভিডিঅ' পাই থাকিব। মোৰ ইনষ্টাগ্ৰামত TRBA জিন্তু বুলি আছো, যিসকলে ফ'ল' কৰা নাই ফ'ল' কৰি দিবা, লিংক ডেছক্ৰিপশ্যনত আছে। তো বন্ধুসকল, পুনৰ অন্য এটা ভিডিঅ'ত লগ পাম, তে আজিলৈকে এৰিলো, বাই বাই। আৰে মুকেশ, গাড়ী দিলেই নহব, তেল ভৰাই দিবও লাগিব, মামাক কৈ দিবি। মধ্যবিত্ত পৰিয়ালৰ মই এজন লৰা, ঘৰ চাবা আহ মংগলদৈতা, জেপত আছে 50 টকা, সপোন দেখো 500 টকীয়া, খাই আছো কেপি, ফিলিংছ হৈছো ৰজনীৰ, টানি আছো বিড়ি, সপোন দেখিছো চিগাৰেটৰ, লগৰ লৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা লৰা। দাদা অলপ দিব নেকি? দিব নেকি?